নমস্কার সকলোকে, আজি আছো ইটা ভাটাত। আপোনালোকে দেখা পাইছে চাগে পিছফালে গোটেই ইটা ইটা, এইফালে ইটা ভাটা, এইফালে ইটা ভাটাত আছো। আৰু মই একচুৱেলি দেখাবলৈ আহিছোঁ যে কেনেকৈ ইটাটো বনে। প্ৰথম আপুনি কি কৰিব লাগিব, প্ৰচেছ কেনেকৈ ইটা বনে? সকলোৱে ইটা ইউজ কৰে, ঘৰত ইউজ কৰে, সকলো কামত আমাৰ ইটা লাগে, ইটা নহ'লে নহয়। এতিয়া কেনেকৈনো বনে, কি বনে, গোটেইখিনি চাওঁ বলক। আৰু এইফালে চাওক গোটেই ইটা, এইবিলাক এইফালে, আৰু এইবিলাক মানুহবিলাকে কাম কৰি আছে ইয়াত। এইটো একচুৱেলি প্ৰথম প্ৰচেছটো হ'ল মাটিটো লৈ আপোনাৰ এনেকৈ হেৰি কৰি ৰাখে, গেলায়। এইটো গেলোৱা প্ৰচেছ বুলি কয়। প্ৰথমতে পথাৰৰ পৰা মাটি আনি ইয়াতে গেলাই লোৱা হয়। যিটো প্ৰচেছ আপোনালোকে দেখিছে, ইয়াতে পানী দি পিনি গেলাইছে। তাৰপিছত নেক্সট প্ৰচেছত আপুনি কি কৰে, এদিন এনেকৈ গেলাই ৰাখিব লাগিব ন। তাৰপিছত পিছৰ দিনা এইটো প্ৰচেছলৈ আহে। এনেকুৱা হ'ব আপোনাৰ এইবিলাক মাটিবিলাক মঠি লোৱা বুলি ক'ব চাগে। মঠি লৈ এনেকুৱা কৰি আপোনাৰ মাটিখিনি ধুনীয়াকৈ ষ্টক কৰি লয়। তাৰপিছত নেক্সট প্ৰচেছত এই বস্তুটো বনে। আৰু এই বস্তুটো কেনেকৈ বনে এতিয়া আমি দেখা পাম। আৰু এইটো হ'ল ফাৰ্মা বুলি কয় ন, এইটো ফাৰ্মা। ইয়াতে যোন ভাটাৰ কাৰণে বনিছে সেইটোত তেখেতৰ মাৰ্কাৰটো আছে। এইটো চাগে আৰ বি আই উল্টাকৈ আছে, তো এইফালে চিধা হ'ব, আৰ বি আই উল্টা হ'ব। আৰু এটা দেখাই দিওঁ কেনেকৈ বনায়। এইফালে দাদাই বনাই আছে। এইটো দুদিনৰ পিছত মাটিটো এইটো ইউজ কৰিব পাৰে ন, টান হ'ব নালাগে ন। এইটো এটা হৈ গ'ল ফাৰ্মা। ৱাও, এইটো বহুত চিম্পল। এইটো বালিটো মানে জাষ্ট লাগি নল'বৰ কাৰণে বালিটো দিয়া চাগে ন, নহ'লে মাটিটো লাগি যাব ন। এইফালে এইটো কিমান দিনৰ ভিতৰত ইয়াত শুকুৱাব লাগিব? 10 দিন ইয়াত শুকুৱাই নেক্সট ভাটালৈ যাব। ভাটাত গৈ পিনি আপোনাৰ পুৰিব ইটাত। এইটো না ধুনীয়া চে বাহে। এইটো আপোনালোকৰ ইয়াত কিমানজন মানুহ লাগি আছে? 4 জন মানুহে কাম কৰি আছে। আৰু দিনটোত কিমানমান ইটা এনেকৈ বনাব পাৰে এজন মানুহে? 300 এজন মানুহে পাৰে। ডেইলি 1200 ইটা। চ' এনেকৈ এইখিনি এনেকৈ ৰাখি থ'ব, এতিয়া কিমান দিনলৈ ৰাখি থ'ব লাগিব এনেকৈ? 6-7 দিনমান এনেকৈ থাকিব। তাৰপিছত তেনেকৈ থ'ব, এনেকৈ থোৱাৰ পিছত, এনেকৈ আপোনাৰ ৰখাৰ পিছত সেই যিটো ফাৰ্মা বনাওঁ আপোনাৰ দেখিলে, তাৰ পৰা আহি পিনি ইয়াত এনেকৈ ষ্টক কৰি থ'ব লাইন লাইনকৈ। তাৰপিছত গৈ পিনি এনেকৈ ষ্টক কৰিব ন ইয়াতে। ইয়াৰ পিছত গাড়ীত লোড কৰি ডাইৰেক্ট ভাটালৈ যাব। চ' আপোনালোকে এই চক প্ৰচেছটো, এইবিলাক আমি ইটা গৈ পিনি পুৰি দিয়াৰ কাৰণে ৰঙা হৈ যায়, পুৰি দিয়াৰ কাৰণে ৰঙা হৈ যায়। ধৰি লওক এনেকৈ থৈ দিলে, যদি বৰষুণ আহে কি কৰিব? বৰষুণ আহিলে লোকচান। কিন্তু এনেকৈ থ'লে আপুনি ধৰি লওক ত্ৰিপাল চিপাল দি ঢাকিব পাৰিব। এনেকৈ হ'লে সেইকাৰণে এইটো ছিজনতে বেছিকৈ কৰা হয় ইটাটো কাম চাগে। আৰু কিমানলৈকে টান হ'ব লাগিব সেইটো ইটা? এতিয়া এইটো নিচিনা টান হ'লগৈ, এইটো ইটা চাগে পৰিলেও নাভাগে। একচুৱেলি আমাৰ গাঁও অঞ্চলত, আজি ইটা ভাটাৰ ভিডিঅ' দেখুওৱাৰ উদ্দেশ্য হ'ল, আমাৰ গাঁও অঞ্চলত সৰু সৰুকৈ যিবিলাক নিবনুৱা যুৱকবিলাকে নিজৰ ঘৰতে এনেকৈ ইটা বনাই কিনি 3 টকা 3 টকাকৈ তেওঁলোকে বিকে। এই যিটো প্ৰচেছত আপোনালোকে প্ৰথমত দেখিলে, তাৰপিছত নেক্সট পেজত ধৰি লওক তেওঁলোকে ভাটাত বস্তুটো বিকি দিয়ে। আৰু তেনেকৈ এটা ইকনমি গ্ৰহ লৈ আছে ইয়াতে, গোটেই ৰুৰেল ইকনমি এটা তেনেকৈ ইয়াতে গঢ় লৈ আছে। অঞ্চল বিশেষে বেলেগ বেলেগ, আমাৰ ইয়াত এইটো ইকনমি খুব ধুনীয়া। এইটো ছিজনত অক্টোবৰৰ পৰা জানুৱাৰীমানলৈকে চলিব, বৰষুণ নহালৈকে, তাৰপিছত তেওঁলোকে কৰিব নোৱাৰে। ত' সেইটো টাইমত ইটা ভাটাত বিকি ধৰি লওক 1 লাখ ইটা বিকিলে তেওঁলোকে 3 লাখ টকা এটা পায়, তাৰপৰা যিটো খৰচা মাইনাছ হয় তেওঁলোকৰ। চ' খুব ধুনীয়া এটা ব্যৱসায় আমাৰ ওচৰে পাঁজৰে অঞ্চলত কৰি আছে, সেইকাৰণে আজি দেখালোঁ। ধন্যবাদ, আপোনালোকে ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰি দিব।